মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই যে বিধায়কসকলক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিধায়কসকলক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এচেম্বলিত যি কথা কৈছিলে সেই কথাৰ সম্পূৰ্ণ বিপৰীত হল সেই কথা সম্পূৰ্ণ ওলোটা হল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা ভিডিঅ' আমি প্ৰথমতে দেখাই ল'ব বিচাৰিম কিন্তু তাৰ পূৰ্বে আমি কওঁ বাৰে বাৰে এই কথাটো ক'ম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখেৰে যি কথা কয় সেয়া কামেৰে কেতিয়াও কৰি নেদেখুৱাই বা কেতিয়াও কৰি নেদেখুৱাই বুলি এতিয়া বিৰোধীয়ে অভিযোগ উত্থাপন কৰিছে আৰু এই কথা এতিয়া স্পষ্ট হৈ পৰিছে কিছু কিছু ক্ষেত্ৰত আমি পোনপ্ৰথমে এটা ভিডিঅ' আপোনালোকক দেখুৱাই ল'ব বিচাৰিছো ভিডিঅ'টো শুনক তাৰপিছত আমি কম কিছুমান চেঞ্চিটিভ জেগাত চেঞ্চিটিভ হিচাপত কাম কৰিব লাগে আজি মই যদি এজন চাহ জনগোষ্ঠীৰ লোকক গাত হাত দিওঁ ট্ৰাইবেল গাত হাত দি উখে সমাজিটিভ জেগাত চেঞ্চিটিভ হিচাপত কাম কৰিব লাগে আজি মই যদি এজন চাহ জনগোষ্ঠীৰ লোকক গাত হাত দিওঁ ট্ৰাইবেল মানুহৰ গাত হাত দি উখে সমাজখনে বেয়া পায় নহয় এই বিষয়টো লৈ কিছুমান চেঞ্চিটিভ জাগাত চেঞ্চিটিভ হিচাপত কাম কৰিব লাগে আজি মই যদি এজন চাহ জনগোষ্ঠীৰ লোকক গাত হাত দিওঁ ট্ৰাইবেল মানুহৰ গাত হাত দিওঁ সেই সমাজখনে বেয়া পায় নহয় এই বিষয়টো লৈ ট্ৰাইবেল কিছুমান চেঞ্চিটিভ জাগাত চেঞ্চিটিভ হিচাপত কাম কৰিব লাগে আজি মই যদি এজন চাহ জনগোষ্ঠীৰ লোকক গাত হাত দিওঁ আৰু এয়া আছিল অসমৰ অসম বিধানসভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৰা এটা মন্তব্য আৰু এই যিটো মন্তব্য আমি দেখুৱাই আছো এই যিটো মন্তব্য আপোনালোকক শুনালো এই মন্তব্যটো আপোনালোকে নিশ্চিতভাৱে শুনিছে কিন্তু আমি যেতিয়া এইবাৰ এটা ভিডিঅ' আপোনালোকক দেখুৱাম তেতিয়া আপোনালোকে হয়তো ভাবিবলৈ বাধ্য হ'ব প্ৰকৃত হিমন্ত বিশ্ব শৰ্মাই মুখেৰে যি আহে তাকেই কয় আৰু সেয়া কামত কেতিয়াও পৰিণত নহয় বা বিৰোধীয়ে যি অভিযোগ উখাপন কৰিছে এয়া প্ৰকৃততে সত্য ঘটনা কিয়নো এগৰাকী মুখ্যমন্ত্ৰী হিচাপে যে জনগোষ্ঠীয় যিসকল বিধায়ক আছে বা ট্ৰাইবেল যিসকল বিধায়ক আছে সেই বিধায়ক বিধায়কসকলক সন্মান জনাব লাগে বা চেঞ্চিটিভভাৱে তেওঁলোকক ল'ব লাগে বা তেনেকুৱা ধৰণৰ কথা যিকোনো জেগাত ক'ব নালাগে তেনে এটা ঘটনা সংঘটিত হ'ল এইবাৰ মৰিগাঁও মৰিগাঁৱৰ যি বিধায়ক আছে ৰমাকান্ত দেউৰী ৰমাকান্ত দেউৰীক এতিয়া আমি যেনেদৰে বিজিত লগোৱাইছোঁ এয়া অপমান নে অন্য কিবা ৰমাকান্ত দেউৰীক যেনেদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক প্ৰকাৰ অপমান কৰি গুচি গ'ল এয়া কেতিয়াও গ্ৰহণযোগ্য নহয় বুলি এতিয়া বিৰোধীয়ে মত পোষণ কৰিছে বিৰোধীয়ে ইতিমধ্যে এই ভিডিঅ' ভাইৰেল কৰিছে সামাজিক মাধ্যমত কি আসলে এই ভিডিওটো আমি এই মুহূর্তে দেখ বিচার পুনের সেই ভিডিওটো Mommy, আৰু এইগৰাকী হৈছে ৰমাকান্ত দেউৰী ৰমাকান্ত দেউৰীক কেনেদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই একাষৰীয়া কৰি চাইডেৰে ফাখেৰে সোমাই আহিল তেওঁৰ বডিগাৰ্ডে তেওঁৰ নিৰাপত্তাৰক্ষীয়ে কেনেদৰে এগৰাকী বিধায়কক চাইড কৰি পেলাই থৈ আহিল এই দৃশ্য কেতিয়াও কিন্তু গ্ৰহণযোগ্য নহয় কিয়নো তেওঁ এগৰাকী জনগোষ্ঠীয় বিধায়ক আৰু এই বিধায়কগৰাকীৰ যি কৰ্মকাণ্ড বিধায়কগৰাকীক যেনেদৰে কাম কৰিলে যেনে বিধায়কগৰাকীক যেনেদৰে অপমান কৰিলে এয়া কেতিয়াও এতিয়া গ্ৰহণ কৰিব পৰা নাই সেইবাবে কৈছে বিৰোধীয়ে বা সেইবাবে এতিয়া প্ৰশ্ন উত্থাপন হৈছে মুখ্যমন্ত্ৰী ডৰ হিমন্ত বিশ্ব শৰ্মাই যি কথা কয় মুখেৰে সেয়া সামাজিক মাধ্যমত উপলব্ধ হৈ থাকে কিন্তু সেয়া কাৰ্যকৰী কেতিয়াও কৰিবলৈ চেষ্টাই নকৰে মুখেৰে যি কথা কয় সেয়া আহ কৰিবলৈ আহ আগবাঢ়ি নাহে হিমন্ত বিশ্ব শৰ্মাই কিয়নো যেনেদৰে বিধানসভাৰ মজিয়াত জনগোষ্ঠীয় বিধায়কসকলক লৈ বা জনগোষ্ঠীয় লোকসকলক লৈ যেনেদৰে যি মন্তব্য কৰিলে সেয়া কিন্তু সম্পূৰ্ণ ওলোটা হ'ল সম্পূৰ্ণ ওলোটা দেখা পোৱা পৰিলক্ষিত হ'ল ৰমাকান্ত দেউৰীৰ ক্ষেত্ৰত ৰমাকান্ত দেউৰীক যেনেদৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই একাষৰীয়া কৰি কাষেৰে ফাঁকেৰে পেলাই থৈ ছাইড লাগি গুচি আহিল নিৰাপত্তাৰক্ষীয়েও ঠিক তেনেদৰে একেদৰে একে ফ্ল'তে গুচি গ'ল সেয়া কেতিয়াও গ্ৰহণ কৰিব পৰা যোৱা এটা বিষয় নহয় এগৰাকী বিধায়ক এগৰাকী জনপ্ৰতিনিধি এটা সমষ্টিক তেওঁ প্ৰতিনিধিত্ব কৰি আছে আৰু সেইগৰাকী বিধায়কক মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষীৰ লগতে মুখ্যমন্ত্ৰীয়ে ছাইট কৰি পেলাই থৈ আহিব সেয়া কেতিয়াও গ্ৰহণযোগ্য নহয় বুলি এতিয়া বিৰোধীৰ লগতে প্ৰতিগৰাকী ব্যক্তিয়ে চৰ্চা চলাইছে এই মুহূৰ্তত মই আমাৰ হাতত সেই ভিডিঅ'টো পুনৰ আছে মই পুনৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে চাওক এবাৰ বিচাৰ কৰক প্ৰকৃতত্বত প্ৰকৃতাৰ্থত এনেধৰণৰ হোৱাটো গ্ৰহণ <laughs> যোগ